ভৱিষ্যত অতীতত যিবিলাক ঘটনা হৈ গ'ল অসমৰ বুদ্ধিজীৱী হওক অসমৰ বিভিন্ন শ্ৰেণীৰ যিসকল শক্তিশালী ব্যক্তি আছিল শাসন চলালে বিষয়া আছিল কিবা আছিল বা জাতীয় সংগঠন আছিল এইসকলৰ ক'ৰবাত ক'ৰবাত ভুল হৈ গ'ল যাৰ কাৰণে নেকি আজি তেওঁলোকে আজি মনত দুখ পায় ইমান এটা এটা মানে বিচ্ছন্নতাবাদৰ চিন্তা কৰিলে মই ভাবোঁ ইয়াত পঢ়ি মই আকৌ আপোনাৰ কাষলৈ যাম এইখিনি মুহূৰ্তত মই যাব বিচাৰিছো বঙাইগাঁৱলৈ বঙাইগাঁৱত আছে আক্ৰাছৰ উপদেষ্টা অতুল ৰয় অতুল ৰয় ডাঙৰীয়া মই আপোনাৰ কাষলৈ আহিছোঁ

তাতকে আৰু অধিক ৰক্তিৰ সৃষ্টি হ'ব যদি কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰে অতি সোনকালে কমলাপুৰ ৰাজ্যৰ দাবীৰ ক্ষেত্ৰত কোনো বাস্তৱ পদক্ষেপ নলয় আপোনালোকে নিশ্চয় জানে যে আজি আৰু কালি আক্ৰাছুৰ এটা বন্দৰ কাৰ্যসূচী আছে অহা পাঁচ তাৰিখৰ পৰা এটা ৰাষ্ট্ৰীয় ঘাইপথ ছয়ত্ৰিশ ঘণ্টীয়া বন্দৰ কাৰ্যসূচী আছে তাৰপিছত আৰু আমাৰ এলানি আন্দোলনৰ কাৰ্যসূচী আছে আৰু এই আন্দোলনৰ কাৰ্যসূচীত আপোনালোকে গম পাব যে যদি অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে যদি কছ ৰাজবংশীসকলৰ

শৰ্মা ডাঙৰীয়া ইতিমধ্যে এখেতসকলৰ বক্তব্য আপুনি নিশ্চয় শুনিছে অসমত আপুনি সক্ৰিয় সাংবাদিক আছিল আপুনি অসমৰ বিভিন্ন প্ৰান্তত ঘূৰিছিল বিভিন্ন জাতি জনগোষ্ঠীৰ কাষ চাপৰ আপুনি সুযোগ সুবিধা লাভ কৰিছিল আজি যিটো পৰিৱেশ দেখিছে মই এগৰাকী সেই সাংবাদিক হিচাপে সুধিছোঁ আপোনাক যে এনেকুৱা পৰিৱেশবিলাক দেখাৰ পিছত আপোনালোকৰ নিচিনা মানুহক কেনেধৰণৰ চিন্তাই জুমুৰি দৰে আঞ্চলিকতাবাদৰ ৰাজনীতি ভাৰতবৰ্ষৰ বাকী অঞ্চলৰ আঞ্চলিকতাবাদৰ ৰাজনীতিৰ লগত প্ৰায় একে সময়তে আৰম্ভ হৈছিল যোৱাটো শতিকাৰ আশী দশকত কিন্তু তাৰ বাকী আঞ্চলিকতাবাদ আৰু অসমৰ আঞ্চলিকতাবাদৰ মাজত এটা পাৰ্থক্য আছিল যে অসমত টাছা ডাঙৰীয়া কোৱাৰ দৰে ইমানবিলাক জাতি সত্তা থকাৰ মাজতো আমি এটা জাতি হিচাপে এটা আঞ্চলিকতাবাদ আৰম্ভ কৰিছিলোঁ ভাৰতবৰ্ষৰ বাকী জেগাত আজি তেলেংগানা যেনেকৈ দেখা পাইছোঁ তাত ইমানবিলাক ডাইভাৰ্চিফাইড ইমানবিলাক বেলেগ বেলেগ জাতিগোষ্ঠী নাই মই নিজে এজন অসমীয়া হিচাপে মই কেন্দ্ৰীয় চৰকাৰৰ এটা সংস্থাত মই চাকৰি কৰোঁ জীৱিকা সেইটো মোৰ কিন্তু ৰাজনৈতিক চিন্তা সেইটো নহয় মই এটা কথা ভাবোঁ যে আঞ্চলিকতাবাদৰ ৰাজনীতি যোৱা ত্ৰিছটা দশকত আমি কিন্তু মানসিকভাৱে আঞ্চলিকতাবাদৰ ৰাজনীতি আজিও যোৱা শতিকাৰ আশীৰ দশকতে ৰৈ গ'লোঁ আমি এই যে এটা এক ধৰণৰ যে কেন্দ্ৰীয় চৰকাৰৰ বুজাই দিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰক সাৱধান কৰি দিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰৰ সম্পত্তি ধ্বংস কৰাৰ এইটোৰ আৰম্ভণি কিন্তু স্বাধীনতা আন্দোলনৰ লগত জড়িত স্বাধীনতা আন্দোলনৰ সময়ত দেখা গৈছিল যে ব্ৰিটিছ চৰকাৰৰ সম্পত্তি আমি ধ্বংস কৰিলোঁ মালিক আনা ব্ৰিটিছ এজন নাগৰিকৰ ব্ৰিটেইনত সেই মানুহজনৰ লোকচান হ'ল আজি পৰিস্থিতি সেইটো নহয় আজি পৰিস্থিতি এনেকুৱা যে আমি যদি যিকোনো ৰাজহুৱা সম্পত্তি ধ্বংস কৰোঁ সেইটো কিন্তু আমাৰ ধ্বংস সেই ৰাজহুৱা সম্পত্তিৰ মালিক কেন্দ্ৰীয় চৰকাৰেই হওক বা ৰাজ্য চৰকাৰেই হওক ইয়াত যিটো আঞ্চলিকতাবাদৰ উন্মেষৰ লগত এটা ধ্বংস যিটো জড়িত হৈ আছে মই কিন্তু অসমীয়া হিচাপে সেই বস্তুটো মই বৰ ব্যথিত ভাল নাপাওঁ দ্বিতীয় কথাটো মই ক'ব খুজিছোঁ যে আঞ্চলিকতাবাদ আমি যেতিয়া আৰম্ভ কৰিছিলোঁ বৃহত্তৰ অসমীয়া জাতি গঠনৰ যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো আৰম্ভণিটোৰ আৰু আজিৰ মাজত আমি বৰ বেছি আগবাঢ়ি আহিব পৰা নাই আমি আশীৰ দশকতো বৃহত্তৰ অসমীয়া জাতি গঠনৰ কথা কৈছোঁ ত্ৰিছ বছৰ পাছত আজিও আমি বৃহত্তৰ অসমীয়া জাতি গঠনৰ কথা কৈছোঁ কিন্তু অসমীয়া জাতি আশীৰ দশকত যদি তিনিটা ভাগত ভাগ আছিল আজি অসমীয়া জাতি ত্ৰিছ বছৰ পিছত অসমীয়া জাতিটো আজি সাতটা ভাগত ভাগ হৈ আছে মই ভাবোঁ এই সময়ত আচলতে আমি গোটেই মানুহখিনি এটা বস্তু ভালকৈ ভাবি চিন্তি চোৱা উচিত বিশেষকৈ বুদ্ধিজীৱী সাংবাদিক এই আমি যে কিছুমান ক্ষেত্ৰত কওঁ যে বাসত্তৰ ঘণ্টীয়া বন্ধ আৰু এই বন্ধৰ সময়ত কেন্দ্ৰীয় চৰকাৰৰ সংস্থানৰ এই এই ক্ষতি হ'ল এই কথাখিনিৰ লগত মই ভাবোঁ বাতৰি ক্ষেত্ৰত সাংবাদিকৰ ফালৰ পৰা মই কৈছোঁ সেইটো দৃষ্টিকোণৰ পৰা যে বাতৰি আচলতে এটা কথা আমি আগতে কৈছিলোঁ যে বাতৰি সদায় অবজেক্টিভ হ'ব লাগে বস্তু নিষ্ঠ হ'ব লাগে সেইটো দিন আজি নাই কাৰণ আমি নব্বৈ দশকৰ পৰা যেতিয়া গ্ল'বেলাইজেচনৰ কথা ক'লো গোটেই পৃথিৱীত সাংবাদিক এটা এনেকুৱা এটা অৱস্থাত এতিয়া গৈ পাইছে যে এতিয়া আচলতে কোনো ধৰণৰ নিউজ বস্তুনিষ্ঠ বুলি বাতৰি বুলি একো বস্তু নাই তাত কমেণ্টেৰি থাকিব লাগে সাংবাদিকৰ এই ক্ষেত্ৰত এই যিটো কথা কৈ আছে তাছা ডাঙৰীয়াই কৈছে বীৰেণ সিংহ ডাঙৰীয়া কৈছে ক্ৰৌ ডাঙৰীয়াই কৈছে যে আচলতে আমিতো চবেই কওঁ যে আমি ভাই ভাই কিন্তু যেতিয়া আমি সাংবাদিক এজনে যেতিয়া বাতৰিটো পৰিৱেশন কৰে তাত কিন্তু এই ভাই ভাইৰ যিটো ৰূপ সেই ৰূপটো আমি নাপাওঁ কিন্তু এটা সক্ৰিয় সাংবাদিকসকলে এটা ৰ'ল এটা প্লে কৰিব লাগে এই সময়ত এটা নিশ্চয় ভাবি চিন্তি ল'ব লাগে যে বস্তু নিষ্ঠ সাংবাদিকতা ঠিক আছে বাৰু কিন্তু বস্তু নিশ্চয় সাংবাদিক আজিৰ দিনৰ প্ৰয়োজন হয় আজিৰ দিনৰ প্ৰয়োজন হ'ল যে আমি জাতি গঠনৰ প্ৰক্ৰিয়াটোত সাংবাদিকৰ ফালৰ পৰা এটা অৰিহণা যোগাব লাগে আমি আচলতে প্ৰত্যেকটা বাতৰি পৰিৱেশন কৰাৰ ক্ষেত্ৰত ইমান সাৱধান হ'ব লাগে যে সেই বাতৰিটোৱে যাতে অসমীয়া জাতিটোক আকৌ ভাগ ভাগ কৰি পেলাই যেন বুজাই নিদিয়ে অসমীয়া জাতিটো এটা জাতি হিচাপে যাতে বুজাই দিব পাৰে নিশ্চয় মই মই পৰমানন্দ ৰাজবংশী ডাঙৰীয়া মই আপোনাৰ কাষলৈ যাব বিচাৰিছোঁ যে অসম সাহিত্য সভাৰ ডিফুত থকা কাৰ্যালয়তো আজি অগ্নিসংযোগ কৰা হৈছে কেইবাটাও কাৰ্যালয় যি অগ্নি সংযোগ কৰা হ'ল তাৰ ভিতৰত সাহিত্য সভাৰ কাৰ্যালয়টো অন্যতম ডিফুৰ পৰাই ইয়াৰ আগৰ সভাপতিগৰাকী আছিল ৰং বংটেৰাং মই প্ৰথমতে অসম সাহিত্য সভাৰ উপ সভাপতি হিচাপে মই আপোনাৰ অনুভৱটো এইখিনি মুহূৰ্তত জানিব বিচাৰিছোঁ আজি আমি ঠিক এঘাৰ বাজি দমিত যোৱাৰ পিছতেই আমি এই খবৰটো পালোঁ যে অসম সাহিত্য সভাৰ ৰাংচিনা ভৱনত এছাম দুৰ্বৃত্তই সংযোগ অগ্নিসংযোগ কৰিছে আৰু কিছু লণ্ড ভণ্ড কৰিছে সা সম্পত্তি আৰু লগে লগে আমি আমাৰ প্ৰতিক্ৰিয়া আমি ব্যক্ত কৰিছোঁ যে আচলতে এই দুৰ্বৃত্তসকলে অসম সাহিত্য সভা নামৰ জাতীয় অনুষ্ঠানটিক লণ্ড ভণ্ড কৰা নাই বা জুই দিয়া নাই তেওঁলোকে নিজৰ গাত জুই দিছে কাৰণ সেই যে ৰাংচিনা ভৱন মানে এটি চৰকাৰী কাৰ্যালয় নহয় আৰু একেধৰণে কোনো ধৰণৰ এটা ৰাজনৈতিক দলৰো কাৰ্যালয় নহয় ই হৈছে এটা জাতি সত্তাৰ অসমীয়া জাতি সত্তাৰ এটা অনুষ্ঠান জাতীয় অনুষ্ঠান যিটো অনুষ্ঠানৰ লগত জড়িত হৈ আছিল কাৰ্বি আংলঙৰ বৰেণ্য ব্যক্তিসকল সেইসকলৰ ভিতৰত আজি মোৰ সততে মনত পৰিছে লংকাম তেৰণ দেৱলৈ মনত পৰিছে আজি বলাৰায়ম সেনাপতি মনত পৰিছে আজি চাম সিং হানচেলৈ আৰু আমাৰ বিৰেন্দা আছেই সেই ভৱনটো তৈয়াৰ কৰাৰ ক্ষেত্ৰত কাৰ্বি আংলঙৰ বৰেণ্য ব্যক্তিসকলৰ যিটো ত্যাগ আৰু এই কাৰ্বি আংলঙতেই ডিফুতেই অসম সাহিত্য সভাৰ অধিৱেশন বা বৈঠালাংচু অধিৱেশন যেতিয়া কাৰ্বি জনসাধাৰণে অকুণ্ঠ চিত্ৰে যেতিয়া তেখেতসকলে সফল কৰিছিল তেতিয়া সকলোৱে এটা কথা জানে যে আজি বা কালি যিবিলাক ঘটনা ঘটিছে এইবোৰ ঘটনা এক চাম দুৰ্বৃত্তৰ আৰু হয়তো ঠেক ৰাজনৈতিক ব্যক্তি বিশেষৰ এটা অধৌনতিৰ দিশ তাত বাহিৰে অন্য একো নহয় আজি সাময়িক উত্তেজনাবশতঃ আজি ৰাজনৈতিক উত্তেজনাবশতঃ আমি সকলোৱে জানো যে তেলেংগানা ৰাজ্য ঘোষণা হোৱাৰ পিছতেই আমি আমাৰ ক্ষুদ্ৰ ক্ষুদ্ৰ জাতি সত্তাৰ যিসকলে বিচ্ছিন্নতাবাদে বিশ্বাস কৰে তেওঁলোকে যে এইধৰণে কিছু বিচ্ছিন্নতাক আমি মনোভাৱ ল'ব সেয়া আমি সকলোৱে জানো কিন্তু ইয়াৰ কাৰণে আমাৰ ৰাজ্য চৰকাৰখনে যিধৰণে আগতেই সষ্টম হ'ব লাগিছিল সেয়া নোহোৱাৰ কাৰণেই আমাৰ কাৰণে আমি আচলতে অতি আমি দুখ পাইছোঁ আৰু আমি আজি এই সংবাদ মাধ্যমৰ জৰিয়তে আমি সকলো জাতি সত্তাৰ আমি ভাষা সাহিত্য সংস্কৃতি সকলো অনুষ্ঠানকে সকলো ব্যক্তিকে আমি আহ্বান জনাইছোঁ যাতে সকলোৱে সংযম ৰক্ষা কৰে এছাম দুষ্কৃতিকাৰী সেই দুষ্কৃতিকাৰীসকলৰ বয়স সোতৰ বছৰৰ পৰা পঁচিছ বছৰ মাত্ৰ দহ এঘাৰজন ব্যক্তি ঠিক এঘাৰ বজাত আহি যিখিনি নণ্ড ভণ্ড কৰিলে সেইসকলৰ মাক দেউতাকক আমি অনুৰোধ কৰিছোঁ যে সেইসকল দুৰ্বৃত্তক মানুহ কৰিবৰ কাৰণে যত্ন কৰক আৰু যিখিনি বস্তু লণ্ড ভণ্ড কৰিলে জাতি অনুষ্ঠানটোৰ তেওঁলোকে যেন নিজে আগবাঢ়ি আহি সেই অনুষ্ঠানটি ইমান সময়ে আমি যিকেইজন ব্যক্তিৰ ভাষ্য আপোনালোকৰ ওচৰলৈ আপুনি অনুভৱ কৰিব পাৰিছে যে আজিৰ দিনৰ যি ৰক্ত পৰিৱেশ যি পৰিস্থিতি সেই পৰিস্থিতিক লৈ এখেতসকল কিমান চিন্তিত আৰু এখেতসকলৰ অভিমত কি সেয়া আপুনি ইতিমধ্যে গম পাইছে অভিমত আৰু আমি আলোকপাত কৰিম অকণমান সময়ৰ বাবে এইখিনিতে বাণিজ্যিক বিৰোধী লৈ লৈছোঁ